হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু একজাম আই দিয়া আছাম ত' তোমালোকে জানাই যে ইয়াতে থাম্বেল দিয়া আছে যে লেচন প্লেনৰ ওপৰত লেচন প্লেন বড়োলেণ্ড ইউনিভাৰ্চিটি বি এড কোৰ্চৰ বাবে বা ডি এল এড ক'ৰ্চৰ বাবে এইখিনি ল'ব পাৰে যিহেতু ইয়াতে নাইন ক্লাছ নাইনত দিয়া আছে ছেকেণ্ডেৰী স্কুল গতিকে এইটো বি এডৰ বাবে প্ৰযোজ্য হ'ব আৰু যিহেতু ইয়াতে যিখিনি দিয়া আছে ফাইভ ইচ ফাইভ ইচত ইয়াত দিয়া আছে আমাৰ লেচন প্লেনখিনি যিহেতু নতুন বড়োলেণ্ড ইউনিভাৰ্চিটি বি এডৰ যিখিনি ট্ৰেইনিং আছে তেওঁলোকৰ বাবে ফাইভ ইচ এইবাৰ প্ৰযোজ্য হৈ গৈছে গতিকে তেওঁলোকে ফাইভ ইজ ইউজ কৰি কিনে তেওঁলোকে লিখিব লাগিব আৰু ফাইভ ইজনো কি হয় এই বিষয়ে ইয়াত লেচন প্লেন চালে গম পাব গতিকে পলম নকৰি মই ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ লগতে ইয়াত কৈ থৈ দিওঁ যে টপ টেন আমি যিখিনি লেচন প্লেন একোটা ষ্টুডেণ্টক বা একোটা ট্ৰেইনিক দহটাকৈ লেচন প্লেন দিয়ে ঠিক তেনেকৈ আমি ইয়াতে দহটা লেচন প্লেন ইয়াত দিয়া আছে আৰু ইয়াতে এইটো মই বনোৱা লেচন প্লেন গতিকে এইখিনি মই দেখাই আছোঁ আপোনালোকক চাই যাব তো ইয়াতে প্ৰথমতে আমি এটা চেপ্টাৰ লৈছিলোঁ দ্য ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ এইটো ক্লাছ নাইন নাইনৰ চেপ্তাৰ হয় ছাইন্সৰ জেনেৰেল ছাইন্স ইয়াৰ টপিক আছে ষ্ট্ৰাকচাৰ অফ ডি এন এ আৰু টিচাৰ নেম আমি ইফালে লিখিব লাগিব টেক্সটবুক ইফালে এটা চাইডে ৰাইট চাইডে লিখিম আৰু লেফ্ট চাইডে লিখিম স্কুল নেম কোনখন স্কুলত প্ৰেক্টিচ টিচিং কৰিছিল বা ক্লাছ কোনটো ক্লাছত শিকাইছিল কোনটো চেকশ্যন আৰু নাম্বাৰ অফ ষ্টুডেণ্ট কিমান আছিল ডিউৰেশ্যন সময় কিমান টাইম লাগিছিল এইটো ক্লাছত ঠিক তেনেকৈ ডেট কিমান তাৰিখে এই লেচন প্লেনটো আমি ইউজ কৰিছিলোঁ এতিয়া আহিল ইয়াতে অবজেক্টিভছ জেনেৰেল অবজেক্টিভছত আপোনালোকে বেচিক যিখিনি চাইন্সৰ ওপৰত বা এই চেপ চেপ্টাৰটোৰ ওপৰত যিখিনি ক'বলৈ যায় সেইখিনি লিখিব পাৰে ঠিক তেনেকৈ স্পেচিয়েল অবজেক্টিভছত কিন্তু আমি আণ্ডাৰষ্টেণ্ডিং নলেজ আৰু এপ্লিকেশ্যন লিখিব লাগিব সেই টপিকটোৰ ওপৰত তো ইয়াত আণ্ডাৰষ্টেণ্ডিংটো কি দিয়া আছে যে টু ডেভেলপ টাইপছ অফ ফিচাৰ্ছ এণ্ড পাৰ্ট অফ দ্য বডি আমি বডি এটা হিউমেন বডীৰ আমি তাৰ যিখিনি ফিচাৰ্ছ আছে বা পাৰ্টছ আছে সেইখিনিৰ বিষয়ে আমি জানিব লাগিব ঠিক তেনেকৈ ন'লেজ নলেজৰ বিষয়ে আমি কি কৰিম যে হেৰিটি মানেনো কি বংশৱতী মানেনো কি সেই বিষয়ে আমি জানিব লাগিব নলেজ পাম তাৰ ফলত এপ্লিকেশ্যন ইয়াৰ ফলত কি হ'ব যে ষ্টুডেণ্টে গম পাব যে আমি কিয় সকলো এক একেই নহয় দেখাত একে কিয় নহয় এইটো কথা ইয়াতে গম পাব ষ্টুডেণ্টে এতিয়া আমি আহিলোঁ ছেকেণ্ড যিটো পেজ ইয়াতে সেই চাৰি আৰু পাঁচ নম্বৰ দুটা আৰু পইণ্ট এড কৰা আছে স্পেচিয়েল অবজেক্টিভছত নেক্সট আমি চি নম্বৰ লিখিম টিচিং এইড য'ত চক ডাষ্টাৰ ব্লেকবৰ্ড ৱৰ্কিং মডেলটো আমি যিটো ইউজ কৰিম চবখিনি লিখিব লাগিব ৱৰ্কিং মডেল বা টি এল এম আমি ইউজ কৰিব পাৰোঁ প্ৰিপেৰেশ্যন পাৰ্টটোত আমি ইয়াতে তিনি চাৰিটা আমি কলিউম বনাম য'ত লিখিম ষ্টেপ টিচিং এক্টিভিটি পিপলছ এক্টিভিটি আৰু ৰিমাৰ্ক ইয়াতে প্ৰিপেৰেশ্যন আমি টিচাৰে সোমাই কেনে কি কি কৰিব সেইখিনি কথা ল'ব লাগে যে টিচাৰে প্ৰথমে স্কুলত গৈ কিনে ক্লাছৰুমত গৈ কিনে এটা হাঁহি মুখীয়া এটা মুখ তেওঁ ৱেলকাম জনাব আৰু তাৰপিছত কি কৰিব যে যিবিলাক দত খিৰিকী বন্ধ হৈছে এইবিলাক খুলিবৰ কাৰণে ষ্টুডেণ্টক ক'ব ঠিক যাতে লাইট প্ৰপাৰ লাইট যাতে পৰে ক্লাছৰুমটোত আমি যেতিয়া স্কুলত নিকেতনত যেতিয়া পঢ়িছিলোঁ সেই সময়তো আমাৰ স্কুলবিলাকত হয়তো কিছুমান স্কুলত কি হৈছিল যে খিৰিকীবিলাক বন্ধ হৈ থাকে য'ত আন্ধাৰ হৈ থাকে পোহৰ নপৰে যদি আমাক ছাৰে গৈ কিনে প্ৰথমতে কয় যে ধুনীয়াকৈ নমস্কাৰ দিয়ে শংকৰদেৱ স্কুলবিলাকত আৰু নমস্কাৰ দি আমিও নমস্কাৰ দিওঁ তাৰপিছত ছাৰে বহে আৰু ছাৰে বহি কেনে কয় যে খিৰিকীকেইখন খুলি দিয়ে যাতে পোহৰ পৰে ৰুমটোত ত' সেইখিনি বস্তু ইয়াতে লিখা আছে পিপলচ এক্টিভিটিত দিয়া আছে পিপলচ উইল অলছ' উইথ গ্ৰীড টু দিয়া টিচাৰ আমি যেনেকৈ আচাৰ্যক ছাৰ নমস্কাৰ বুলি কওঁ আচাৰ্য নমস্কাৰ বুলি কওঁ ছাৰে নম আচাৰ্যই নমস্কাৰ দিয়াৰ লগে লগে ইয়াতেও সেইটো কোৱা আছে ঠিক তেনেকৈ ষ্টুডেণ্ট উইল ডু এজ ডেয়াৰ টিচাৰ ছেইট এণ্ড ব্ৰিং আউট দেয়াৰ ছাইন্স কপিজ এণ্ড বুক ত' ইয়াতে এইটোৱেই দিয়া আছে যে ষ্টুডেণ্টে এইটোৱে কৰিব টিচাৰে যিটো ক'ব আৰু লগতে যিহেতু ছায়েন্সৰ ক্লাছ চাইন্সৰ কিতাপ আৰু বহি ওলাই ল'ব আমি যিটো ছাৰে কৈ দিয়ে বা আমি এইটো নিজৰে দায়িত্ব থাকে প্ৰেজেণ্টেশ্যনত কি কি পৰে প্ৰেজেণ্টেশ্যনত পৰে ষ্টেপছ যি ফাইভ ফিজত আমি লিখিম ষ্টেপছকেইটা আৰু টিচিং পইণ্ট কোনটো কোনটো পইণ্ট আপোনালোকে শিকাব ষ্ট্ৰাকচাৰ অফ ডি এন এৰ কি কি পইণ্ট ইয়াত ষ্টাডি কৰিব সেইখিনিৰ বিষয়ে ইয়াত লিখিব লাগে টিচাৰছ এক্টিভিটি মানে হ'ল শিক্ষকেনো কি কি কৰিব পিপলছ এক্টিভিটিত ষ্টুডেণ্টে কি কি কৰিব মেথডলজি আমি কি কি মেথড ইউজ কৰিম ঠিক তেনেকৈ এক্সপেক্টেড আউটকম তাৰ ফলত আমাৰ কি লাভ হ'ব তো ইয়াতে এংগেজ প্ৰথমটো ফাইভ ফিজৰ প্ৰথমটো এংগেজ এংগেজটো হ'ল এংগেজত আমি কি কৰিম এংগেজত টিচাৰে প্ৰথমতে প্ৰিভিয়াছ টপিক মানে যিহেতু আমি ষ্ট্ৰাকচাৰক দিয়ে এটা মাজত টপিক লৈ আছোঁ গতিকে আমি ইয়াৰে আগৰ যিখিনি টপিক সেইখিনিৰ বিষয়ে আমি জানিব লাগিব কি কি পঢ়িছিলোঁ যে আমাৰ বডিটো কিয় চিমিলাৰ নহয় আনসকলৰ লগত এইটো কথা সুধিব পাৰে তেতিয়া ষ্টুডেণ্টে ক'ব পাৰে যে এইটো ছাৰ জিনৰ কাৰণে হ'ব পাৰে বা আন ডি এন এৰ কাৰণে হ'ব পাৰে এইটো কথা ক'ব পাৰে ঠিক তেনেকৈ ক'ব পাৰোঁ যে আমি কাৰ সৈতে ছেম কাৰ লগত আমি অলপ হ'লেও মিল আছে আমাৰ গুণ চৰিত্ৰ মিল আছে তেতিয়া ষ্টুডেণ্টে ক'ব যে মা দুটাৰ লগত তো ইয়াতে সেইটোৱে দিয়া আছে ঠিক তেনেকৈ আমাৰ যিখিনি জিন চেগমেণ্ট থাকে এই ছেগমেণ্টখিনিক জিনসমূহক একেলগে থুপ পৰি কি বুলি কোৱা হয় এইটো ডি এন এ বুলি কোৱা হয় এতিয়া ডি এন এ মানেনো কি এইটো যদি সুধোঁ তেতিয়া ষ্টুডেণ্টে ক'ব যে ছাৰ এইটো নাজানো এইটো এটা প্ৰব্লেমেটিক কুৱেশ্যন গতিকে আমি এতিয়া কামটো হ'ল টিচাৰৰ কামটো হ'ল যে আমি আজি ডিছকাছ কৰিম ডি এন এৰ ওপৰত তো সেইটো হ'ব প্ৰেজেণ্ট প্ৰিপেৰেশ্যনৰ প্ৰেজেণ্টেশ্যনৰ যিটো ফাইভ ইজ এংগেজ এংগেজ ভাগটোৰ প্ৰথমটো ই নেছ হীল এক্সপ্ল'ৰ এক্সপ্ল'ৰত কি কৰিব টিচাৰে যিটো তেওঁ টু ডি ডাইগ্ৰাম আঁকি দিব বৰ্ডত য'ত ডি এন এ ডাবোল হেলিং ষ্ট্ৰাকচাৰ থাকিব ঠিক তেনেকৈ থ্ৰী ডি মডেল যিটো ৱৰ্কিং মডেল তেওঁ বনাইছিল সেইটোও দেখাব পাৰে আৰু লগতে ষ্টুডেণ্টে কি কৰিব যিটো ব'ৰ্ডত ডায়গ্ৰাম আঁকিছিল সেইটো তেওঁলোকে আঁকিব নিজৰ বহীত আৰু ইয়াতে এক্টিভিটি হ'ব যিহেতু ইয়াতে কি কৰিছে কাট পেঞ্চিল ল'বা ৰৈ কিনে তেওঁলোকে কি চবেই আঁকি আছে বা টিচাৰে দেখাই আছে এইটো এটা এক্টিভিটি এক্টিভিটি আৰ্ট যিহেতু হৈ আছে সেইটো এক্টিভিটি মেথড আৰু ইয়াৰ ফলত কি হ'ব ষ্টুডেণ্টে বুজি পাব যেতিয়া সেইবিলাক অংকন কৰিব দৃশ্য আঁকিব তেতিয়া বুজি পাব নেক্সট আহিছে এক্সপ্লেইন এক্সপ্লেনত কি কি আহে যে টিচাৰ উই লাক্স দ্য পিপলছ নেম অফ ডিফাৰেণ্ট পাৰ্টছ অফ ডি এন এ ষ্ট্ৰাকচাৰ এতিয়া টিচাৰে ক'ব যে এই যে তোমালোকে ডিফাৰেণ্ট পাৰ্টছবিলাক দেখিলা ডি এন এ ষ্টেণ্ডডালত এমিন চাৰিটাৰ কথা বেলেগ বেলেগ কালাৰত যদি দি দিয়ে বেছি ভাল হয় তেতিয়া টিচাৰে ষ্টুডেণ্টক এতিয়া সুধিব যে এই যে চাৰিটা চাৰিটা বেলেগ বেলেগ যে কালাৰ পেয়াৰ হৈ যে আছে বেছ পেয়াৰ এইটো কিয় হৈ আছে বা কি হৈ আছে তেতিয়া ষ্টুডেণ্টে যিটো জানে ক'ব যে ছাৰ ইয়াতে চাৰিটা চাৰিটা কালাৰ ইউজ কৰা হৈছে প্ৰত্যেকটা ষ্ট্ৰেণ্ড ষ্ট্ৰেণ্ডতে ডি এন এ ষ্টেণ্ডতে গতিকে তাত যি নিগাইড আছে তাত আছে যে চাৰিটা চাৰিটা বেলেগ বেলেগ কালাৰ গতিকে এইকেইটাই চাৰিটা এম ইউনিভাৰ্চিটৰ কথা কৈছে যিটো আমি আগতে অলপ হ'লেও পাই আহিছিলোঁ প্ৰিভিয়াছ ক্লাছবিলাকত গতিকে এইটো এটা ক'ব তেতিয়া এইটো কি হ'ব যে এক্সপ্লেনেশ্যন মেথড ষ্টুডেণ্টে এক্সপ্লেইন কৰিব এইটো এক্সপ্লেনেশ্যন মেথড আৰু ইয়াৰ ফলত কি হ'ব এটা ভাল এনালিচিছ এটা হ'ব নেক্সট আহিব ইলাবৰেট এতিয়া কাম হ'ল টিচাৰৰ কাম টিচাৰে যিখিনি ষ্টুডেণ্টৰ পৰা শুনিল যি যি ভুল শুনিছে বা শুদ্ধ শুনিছে এইখিনি কেতিয়া আলম লৈ টিচাৰে তাৰ বিষয়ে ডিটেইলছত এনালিচিছ কৰিব নিজে ক'বলৈ চেষ্টা কৰিব ডি এন এনো কি হয় আৰু ডি এন এত কি কি ইমিনিঅচিত থাকে নিকুলটেড বেচসমূহো কি কি বণ্ডৰ দ্বাৰা বান্ধ খাই থাকে এই সম্পূৰ্ণ ক'ব ইয়াৰ এইটো মেথডক ক'ব ডিচকাশ্বন মেথড যিহেতু ডিচকাশ্বন হোৱাৰ পাছত টিচাৰে এইখিনি আলোচনা কৰিব আৰু ইয়াৰ যিটো এক্সপেক্টেড আউটকাম সেইটো এনালিচিছ কোৱালিটিটো বাঢ়ে আৰু আণ্ডাৰষ্টেণ্ডিঙো বাঢ়ে ইয়াতে টাইপছ অফ ডি এন এৰ কথাও দিয়া আছে ইলাবৰেটৰতে সম্পূৰ্ণ আপুনি তোমালোকে লিখি দিব পাৰে যিটো টপিক পঢ়াম বুলি ভাবিছে সম্পূৰ্ণ ইলাবৰেটৰ লিখি দিব পাৰে এনেকৈ বৰ্ডত ব্লেক বৰ্ডত আপোনালোকে আঁকিব বা এইখিনি দেখাব পাৰে এতিয়া আহিল ইভালুচন ইভালুচনত কি হ'ব টিচাৰে ক'ব যে তোমালোকৰ সমপাঠি সহপাঠীৰ লগত তোমালোকে আলোচনা কৰা তোমালোকে তোমালোকৰ মাজত ডিচকাছ কৰা আৰু ডিচকাছ কৰি লগতে যিখিনি তোমালোকে নোৱাৰা সেইখিনি মোকো সোধা যি যি বুজি পোৱা নাই টিচাৰে সেইখিনি ক'বলৈ প্ৰয়াস কৰিব লগতে ষ্টুডেণ্টেও তেওঁলোকৰ যিখিনি কুৱেশ্যন ওলাব সেইখিনি টিচাৰক জনাব আৰু টিচাৰে সেই তেওঁলোকৰ ডাউটসমূহ পূৰণ কৰাৰ বাবে প্ৰয়াস কৰিব এইটো ডিচকাশ্যন মেথডে হয় আৰু এইটো এনালাইচিছ বুলিও কোৱা হয় আউটকাম টু এনালাইচিছ এতিয়া আহিল এপ্লিকেশ্যন এপ্লিকেশ্যনত কি কি কৰে এইটো হ'ল লাষ্ট ষ্টেপ এপ্লিকেশ্যন এফ নাম্বাৰ হয় ষ্টেপ টিচাৰ এক্টিভিটি পিপলছ এক্টিভিটি এতিয়া টিচাৰৰ দ্বাৰা কি কি কেনেকুৱা ধৰণৰ ইভালিউচন হ'ব এই বিষয়ে আমি পঢ়িম টিচাৰে কেইটামান কুৱেশ্যন সুধিব বেচিক কুৱেশ্যন আজি যি যি পঢ়াৰে ক্লাছত সেই বিষয়ে ষ্টুডেণ্টে শুনি কেনে তেওঁলোকে এনচাৰ দিব ট্ৰাই কৰিব লাগিব তাৰপাছত কি কৰিব টিচাৰে কেইটামান তেওঁলোকক হোম এচাইনমেণ্ট দিব যিকেইটা তেওঁলোকে হোমৱৰ্ক হিচাপে লৈ কৰি আনিব লাগিব আৰু সেইকেইটা কুৱেশ্যন ষ্টুডেণ্টে লিখি ল'ব আৰু টীচাৰে লাষ্টত সম্পূৰ্ণ ব্লেকবৰ্ডখন ধুনীয়াকৈ মুচি চব ক্লাছৰুম এপাৰ এটা যিখিনি আছিল তেওঁ লৈ আহিছিল টি চি মেটেৰিয়েল সম্পূৰ্ণ লৈ কিনে তেওঁ নমস্কাৰ কৰি ইয়াৰ পৰা বিটাই মেলিকিব ক্লাছৰুমৰ পৰা আৰু ষ্টুডেণ্টসকলেও থিয় দি কিনে তেওঁক এইখিনি সহযোগিতা কৰিব এইটো আছিল ফাৰ্ষ্ট লেচন প্লেন চাইন্সৰ এতিয়া আহিল বৰ্ড এটমিক মডেল এইটো এটা ভাল লেচন প্লেন হয় আৰু এইটো জেনেৰেল ছাইন্স ছাইন্সৰ এইটো ছাবজেক্ট আৰু ইয়াতে ঠিক তেনেকৈ চবখিনি দিয়া আছে এইটো চেপ্তাৰটোৰ নাম হ'ল ষ্ট্ৰাকচাৰ অফ দ্য এটম এইটো এটা লেচন ক্লাছ নাইনৰ এইটোৰ পৰা উঠাই দিয়া আছে তো ইয়াতে প্ৰথম জেনেৰেল অবজেক্টিভছ এই ধৰণে লিখিবা যিধৰণে ইয়াত দিয়া আছে নেক্সট দিয়া আছে স্পেচিয়েল অবজেক্টিভছ ইয়াতো নলেজ আণ্ডাৰষ্টেণ্ডিং এপ্লিকেশ্যন সম্পূৰ্ণ ইয়াত তিনিটা দিয়া আছে বা স্ক্ৰীণশ্বট মাৰি ৰাখিব পাৰা আৰু ইয়াত পি ডি এফ মই গ্ৰুপত দি দিম নেক্সট আছে টিচিং মেটেৰিয়েল ইয়াতে কি কি টিচিং মেটেৰিয়েল হ'ব চক লাগিব ডাষ্টাৰ লাগিব বৰ্ড এখন লাগিব টি এল এম লাগিব নেক্সট প্ৰিপেৰেশ্যনত সেই একেই যিটো ষ্টুডে টিচাৰে যাব যাই নমস্কাৰ কৰিব বহিব বহি কেনে যিখিনি ৰুমবিলাক দৰ্জাবিলাক মৰা আছে সেইবিলাক খুলিব দিব যাতে ভাল লাইট প্ৰপাৰ লাইট যাতে পৰে এয়াৰ পাছ হয় তাৰপাছত কি কৰিব ষ্টুডেণ্টে সেইখিনি ছেম ৱৰ্কখিনি ডান কৰিব আৰু কামখিনি ইয়াতে লিখি দিব নেক্সট প্ৰেজেণ্টেশ্যনত মেইনভাগ এ ফাইভ ইজ এংগেজ এংগেজত কি কৰিব যে কি কি ধৰণৰ কুৱেশ্যন সুধিব পাৰে যিহেতু এইটো এটা মাজত টপিক আৰু আগতে জে জে থমছন এটামিক মডেল বা ৰাডাৰ ফৰ্থ আছে ত' সেইখিনিৰ বিষয়ে কিছুমান কুপ কুৱেশ্যন সুধিব পাৰে তেতিয়া ষ্টুডেণ্টেও ক'বলৈ ট্ৰাই কৰিব আৰু তাৰ ফলত এক্টিভিটি এটা গঢ়ি উঠিব নেক্সট আহিল এতিয়া টিচাৰে ক'ব যে এক্সপ্ল'ৰ এক্সপ্ল'ৰত কি হ'ব যে টীচাৰে মডেল দেখাব বা টি এল এম দেখাব এইটোৰ ওপৰত আৰু দেখোৱাৰ লগে লগে ষ্টুডেণ্টে সেইটো বস্তু আয়ত্ত কৰিব বা ড্ৰয়িং কৰিব বা যিখিনি ইম্পৰ্টেণ্ট লিখিব লিখি যাব এতিয়া আহিল এক্সপ্লেইন এক্সপ্লেইন পাৰ্টত কি কি হ'ব পাৰে যে এক্সপ্লেইন পাৰ্টত টিচাৰে কিছু কিছু কুৱেশ্যন সুধিব ভিতৰকৈ সৰু সুৰা এতিয়া ষ্টুডেণ্টে তাৰ পৰা এনচাৰ দিবলৈ ট্ৰাই কৰিব লাহে লাহে সেই সৰলতাৰ পৰা জটিলতাৰ কুৱেশ্যন এটালৈ যাব আৰু যদি নোৱাৰে লাষ্টত ইলাবৰেট ইলাবৰেটত কি কৰিব ষ্টুডেণ্ট টিচাৰে সমস্ত কাহিনীটো যিটো বৰ্ড এটামিক ষ্ট্ৰাকচাৰ এইটোৰ বিষয়ে সম্পূৰ্ণ এনালিচিছ কৰি কৈ দিব আৰু ষ্টুডেণ্টে তাৰ ইম্পৰ্টেণ্ট যিখিনি ঘটনা বুলি সেইখিনি লিখি যাব নোট ডাউন কৰিব আৰু ভালকৈ শুনি যাব যদি কিবা ডাউট থাকে সেইখিনিও কৈ যাব আৰু এতিয়া আহিল ইয়াৰ পাছত আপোনালোকৰ ইয়াতে মই দিয়ে দিছোঁ এইটো ইলাবৰেটৰ ছেকেণ্ড পেজ নেক্সট আহিল ইয়াতে আপোনালোকৰ ইভালয়েশ্যন ইভালয়েশ্যনতো আহি একেই পেয়াৰ্চ গ্ৰুপছৰ লগত ডিছকাছ ইয়াত দিয়া আছে নেক্সট আহিল এপ্লিকেশ্যন এপ্লিকেশ্যনত সেই টিচাৰ এক্টিভিটি পিপলছ এক্টিভিটি ইভালেচন বাই টিচাৰ এতিয়া আহিল দ্য ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ য'ৰ তাৰ টপিকটো আছিল চেল ৱাল এণ্ড চেল মেমৰেন এই টু জেনেৰেল চাইন্স ক্লাছ নাইন ইয়াতে অবজেক্টিভচখিনি লিখিবা ভালকৈ যে চেল ৱাল চেল মেমৰেনৰ বিষয়ে কিছু জানো আহক কথা বা তাৰ তেওঁলোকৰ যিখিনি নেচেচাৰী ইনফৰ্মেশ্যন আছিল সেইখিনি দিবলৈ ট্ৰাই কৰিব এই স্পেচিয়েল অবজেক্টিভছত নলেজ আণ্ডাৰষ্টেণ্ডিং এনালিচিছ এই তিনিটা ধুনীয়াকৈ লিখিবা লিখি টিচিং এইড কি কি হওক আমি ইউজ কৰিছোঁ এইখিনি লিখিব লাগিব বা টিচিং মেটেৰিয়েল ঠিক তেনেকৈ প্ৰিপেৰেশ্যনত এই ছেইম একে আমি কুৱেশ্যনো দি কেনেও তেওঁলোকক সুধিব পাৰোঁ আগৰ কথা তাৰ ওপৰত তাৰপাছত আহিব প্ৰেজেণ্টেশ্যন প্ৰেজেণ্টেশ্যনত এংগেজ এক্সপ্ল'ৰ এক্সপ্লেইন ইলাবৰেট আৰু ইভালুয়েশ্যন ইয়াতেও সেই একেই যি চেইম টপিক মই কৈ দিছিলোঁ ইয়াতে তোমালোকে যদি পষ্ট কৰি কিনে লিখি ল'ব পাৰা ধুনীয়াকৈ মই ইয়াত দিয়ে দিছোঁ ইয়াত দেখাই দিয়া আছে আৰু লগতে ইয়াৰ পি ডি এফো দি দিম তোমালোকে গ্ৰুপবিলাকত জইন কৰি ল'বা এক্সাম এডিয়া আছাম আৰু অসম টেট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বুলি এটা আছিল গ্ৰুপ তাতেও এই থৈ যাব পাৰা আৰু লগতে টেলিগ্ৰাম চেনেলটো আমি দিম এক্সাম এডিয়া যিটো অফিচিয়েল টেলিগ্ৰাম চেনেল আছে তাত পাবা ইয়াত এপ্লিকেশ্যনতো সেই একেই ছেইম হোমৱৰ্ক কৰিব দিব নেক্সট আহিল যিটো আমাৰ আৱাৰ এনভাইৰমেণ্ট এটা চেপ্তাৰ তাৰে টপ টপিক হ'ল ফুড চেইন এইটো হ'ল ক্লাছ টেনৰ এটা টপিক আৰু ইয়াৰ পৰা জেনেৰেল অবজেক্টিভছখিনি লিখিব লাগিব আৰু লগতে স্পেচিয়েল অবজেক্টিভছখিনিও ইয়াতে লিখিব লাগিব নলেজ আণ্ডাৰষ্টেণ্ডিং এপ্লিকেশ্যন ইয়াৰ পৰা আমি কি কৰিম যে প্ৰিপেৰেশ্যনৰ ষ্টেজত আমি কি কি লিখিম সেই বিষয়ে আমি ইয়াতে ইয়াৰ পৰা চাই লিখিব পাৰোঁ এনেকৈ নেক্সট পৰীক্ষালৈ গম পাবা নেক্সট প্ৰেজেণ্টেশ্যনতো সেই এংগেজ এক্সপ্ল'ৰ এক্সপ্লেইন ইলাবৰেট ইভেলুৱেশ্যন সম্পূৰ্ণ তেনেকৈ মই যেনেকৈ বুজাই দিছোঁ তেনেকৈ লিখি যাবা আৰু লাষ্টত আহিব এপ্লিকেশ্যন এইখিনি আছিল চাইন্সৰ এতিয়া আমি চাম অসমীয়াৰ লেচন প্লেনো কেনেকুৱা ধৰণৰ হয় যিহেতু অসমীয়া মেথড পেপাৰ থাকে ইয়াত ছাইন্সৰ আৰু আৰ্টছৰ সম্পূৰ্ণ ইয়াত দিয়া আছে আৰু তাৰপাছত আমি ইংলিছ আৰু ছ'চিয়েল ছাইন্সৰ এটা এটাকৈ লেচন প্লেন চাম সেই ইয়াতে আহিল আপোনালোকৰ যিটো অসমীয়াৰ যিটো লেচন লেন ইয়াতে আমি লৈছিলোঁ ক্লাছ নাইনৰে লৈছিলোঁ অসমীয়া ব্যাকৰণ ইয়াতে আছে কাৰক আৰু ইয়াৰ প্ৰকাৰ ইয়াৰ ওপৰত আমি টি এল এমো বনাই দিছিলোঁ আৰু ইয়াতে পঞ্চল্লিছ মিনিট সময় দিয়া আছে আইডেণ্টিফিকেশ্যনখিনি সম্পূৰ্ণ একে ছেম টাইপত দিব লাগে খালী এতিয়া অসমীয়া লেংগুৱেজ ইউজ কৰিছোঁ আৰু যিটো জেনেৰেল অবজেক্টিভ ইয়াকো আহে সাধাৰণ উদ্দেশ্য য'ত আমি ব্যাকৰণ অধ্যয়নৰ প্ৰতি ৰুচি জনোৱা জন্মোৱা এইখিনি কথা আমি লিখিব পাৰোঁ যদি ব্যাকৰণ আমি আলোচনা কৰোঁ লগতে আমি ভাষা শিক্ষাত কাৰো কাৰ প্ৰয়োজনীয়তাৰ ওপৰত আমি আলোচনা কৰোঁ ঠিক তেনেকৈ ইয়াতে সেইখিনি দিয়া আছে পঢ়ি চালে গম পাবা নেক্সট আছে বিশেষ উদ্দেশ্য যি স্পেচিয়েল অবজেক্টিভছ ইয়াতে কাৰো সম্পৰ্কে যদি সমাজ লিখা সমাজ সম্পৰ্কে জ্ঞান দিয়া বা যিখিনি আমি লিখিম আণ্ডাৰষ্টেণ্ডিং নলেজ আৰু এপ্লিকেশ্যন ইয়াত আমি তেনেকৈ দিয়া নাই ইয়াত ওৱান টু থ্ৰী এনেকৈ লিখি দিছোঁ এতিয়া আমি চাম নেক্সট যিটো ইয়াতে দিয়া আছে কৃষ্ণ ফলক ইয়াতে অলপ বেলেগ বেলেগ ধৰণৰ নামবিলাক যিটো ব'ৰ্ডক কোৱা হয় কৃষ্ণ ফলক বুলি কোৱা হয় শিক্ষণীয় সামগ্ৰী ডাষ্টাৰ ডাষ্টাৰ বুলি কয় চক আৰু এখন কাৰকৰ ভাগসমূহৰ তালিকা কাৰকৰ যিসমূহ ভাগ আছে তাৰ এখন তালিকা আমি দিম বুলি ইয়াত কৈছোঁ এতিয়া ইয়াতে লাগিব আমাৰ যিটো প্ৰিপেৰেশ্যনত প্ৰিপাৰেচন কি কি লাগে স্তৰ প্ৰস্তাৱনা বুলি কোৱা হয় অসমীয়াত য'ত শিক্ষকৰ কাৰ্যাৱলী শিক্ষকে কেনেকুৱা ধৰণে কৰিব শিক্ষকে শ্ৰেণীকোঠাত প্ৰৱেশ কৰি ছাত্ৰ ছাত্ৰীক সম্ভাষণ জনাব শিক্ষকৰ শ্ৰেণীকোঠাত ভালদৰে সজাই ল'ব আৰু ছাত্ৰ ছাত্ৰীক আসন গ্ৰহণ কৰিবলৈ ক'ব এই ঠিক তেনেকৈ ছাত্ৰ ছাত্ৰীৰ কাৰ্যাৱলী বা শিক্ষাৰ্থীৰ কাৰ্যাৱলী ইয়াতে ছাত্ৰ ছাত্ৰীয়ে থিয় হৈ শিক্ষকক কি কৰিব সম্ভাষণ জনাব আৰু ছাত্ৰ ছাত্ৰীয়ে নিজৰ আসন গ্ৰহণ কৰিব নেক্সট তৰত দিয়া আছে আমাৰ কি আছে এইটো উপস্থাপন উপস্থাপন মানে কি প্ৰেজেণ্টেশ্যন কেনেকৈ আমি প্ৰেজেণ্টেশ্যন কৰিম এতিয়া ইয়াতে যিটো ফাইভ ইচ ফাইভ ইচত ইয়াত প্ৰথমটো যিটো এংগেজ এক সহায়ত নিয়োজিত আৰু নিয়োজিত জানেই আপোনালোকে কি কি কৰা হয় ইয়াত অসমীয়াত লিখি দিব যে কাৰকৰ বিষয়ে কাৰক মানুহ কি তাৰ বিষয়ে আমি ক'বলৈ দিম ইংগেজত আৰু লগতে তাৰ লগতে ছাত্ৰ ছাত্ৰীক সেই বিষয়ে মতে আলোচনা হ'ব বুলি ষ্টুডেণ্ট শিক্ষকে ক'ব লাগিব নেক্সট ছাত্ৰ ছাত্ৰীও সেই শিক্ষকে যি দুই এটা প্ৰশ্ন সুধিব তাৰ বিষয়ে ক'বলৈ চেষ্টা কৰিব লগতে সক্ৰিয়ভাৱে ছাত্ৰ ছাত্ৰীয়ে শিক্ষকৰ লগত অংশগ্ৰহণ কৰিব আলোচনাত আৰু এইটো আলোচনাত্মক পদ্ধতি যিটো আমি ইয়াত ক'ব পাৰোঁ আৰু ইয়াতে কি হ'ব বোধ বোধ মানে আণ্ডাৰষ্টেণ্ডিং আৰু জ্ঞান মানে এখন নলেজ অন্বেষণ অন্বেষণ মানে হ'ল এংগেজ এক্সপ্ল'ৰ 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 মানে হ'ল কি অন্বেষণ অসমীয়াত আৰু ইয়াতে কি দিয়া আছে শিক্ষকে ছাত্ৰ ছাত্ৰীক নিৰীক্ষণ কৰিব আৰু কাৰো সম্পৰ্কে প্ৰস্তুত কৰা তালিকাখন দেখুৱাব বুজাবলৈ চেষ্টা কৰিব লগতে তাৰ লগত সংগতি ৰাখি আৰু নেক্সটখিনি মই পঢ়ি দিম লগতে ইয়াতে ছাত্ৰ ছাত্ৰীৰ কাৰ্যসূচী দিয়া হৈছে ছাত্ৰ ছাত্ৰীয়ে মন দি শিক্ষকে কোৱা কথাখিনি শুনিব আৰু প্ৰয়োজনীয় বিষয় ভাৱসমূহ বহলাই বহিত লিখি যাব বা বহলাই লিখিব পাৰে বা শ্বৰ্ট ৱাইজত লিখিব পাৰে নেক্সট এইখিনিৰ পাছত আছে আপোনালোকৰ যিটো অন্বেষণ অন্বেষণতে ইয়াত আছে যে কিছুমান প্ৰশ্ন কৰি যাব শিক্ষকে এক্সপ্ল'ৰত আৰু সেইবিলাকৰ উত্তৰ দিবলৈ ট্ৰাই কৰিব ষ্টুডেণ্টে নেক্সট আছে বাখ্যা ইয়াত বাখ্যাত আমি কি কি লিখিম যে এক্সপ্লেইন এতিয়া ছাত্ৰ ছাত্ৰী কি বুজি পাইছে এইখিনি সৰল ভাষাত ক'ব দিব আৰু ছাত্ৰ ছাত্ৰীয়ে যি বুজি পাইছে তেওঁলোকৰ মনত যি আহিছে সেই বিষয়ে তেওঁলোকে ক'বলৈ প্ৰয়াস কৰিব নেক্সটটো আছে ইয়াতে ভাষ্যমূলক আৰু ব'ড হ'ব আণ্ডাৰষ্টেণ্ডিং নেক্সট শিক্ষকে ক'বলৈ য'ত বিস্তাৰিত ইয়াত হ'ল ই হৈছে ইভাল ইলাবৰেট ইলেৰেটত শিক্ষকে বুজাবলৈ চেষ্টা কৰিব কৰা চেষ্টা কৰিব যে ক্ৰীড়াৰ লগত সম্বন্ধ থকা বিশেষ আৰু সৰ্বনাম্পত কাৰক বোলে কাৰক বোলে কাৰক এই প্ৰকাৰ চবখিনি ক'বলৈ প্ৰয়াস কৰিব ইয়াতে বিস্তাৰিত টপিকটোত নেক্সট ছাত্ৰ ছাত্ৰীসকলেও শিক্ষকৰ কথাবোৰ মনোযোগেৰে শুনি যাব আৰু কাৰক মানেনো কি শিক্ষকে কোৱাৰ ধৰণে বুজি ল'ব নেক্সটটো টপিক দিয়া হৈছে ইয়াতে আপোনালোকে চাব পাৰে বিস্তাৰিতৰে যিখিনি আমি ডিছক্ৰিপ্টত লিখিম কাৰকৰ বিষয়ে কাৰক ক্ষয় প্ৰকাৰৰ বিষয়ে প্ৰত্যেকটাৰে উদাহৰণ দিম আৰু তাৰ যিখিনি নোট সেইখিনি লিখি দিম ঠিক তেনেকৈ শিক্ষাৰ্থীৰ কাৰ্যাৱন্নিত হ'ব ছাত্ৰ ছাত্ৰীয়ে কাৰক সম্প্ৰচাৰ কাৰক প্ৰকাৰসমূহৰ বিষয়ে বিশদভাৱে গান কৰিব এই বিষয়ে ইয়াত কোৱা হৈছে আৰু ব্যক্ষামূলক আৰু লগতে কাৰকৰ ভাগসমূহৰ বিষয়ে ভাষণ বহলভাৱে জানিব পাৰিব নেক্সট আছে কি বিস্তাৰিত বিস্তাৰিতত কি কি আছে কাৰ যিকেইটা কাৰকাৰে ভাগ কেইটা আছিল সেইকেইটাৰ বিষয়ে ইয়াতে লিখা আছে আৰু ইয়াতে ব্যাখ্যামূলক পদ্ধতি আৰু যিটো আকাংক্ষিক ফলাফল সেইটো হ'ব কি জ্ঞান অৰ্থাৎ নলেজ নলেজ ইয়াতে পাব নেক্সটটো দিয়া আছে ইয়াতে সেই মূল্যায়ন ইভালুশ্যনত দিয়া আছে শিক্ষকে ছাত্ৰ ছাত্ৰীক বুজাই দিব বিষয়টো আৰু লগতে ছাত্ৰ ছাত্ৰীক প্ৰশ্ন কৰিব লাগিব তাৰ ফলত ছাত্ৰ ছাত্ৰীও প্ৰশ্ন কৰিব জ্ঞান লাভ জ্ঞান বৃদ্ধি হ'ব শিক্ষকৰ ভূমিকানো কি যে শিক্ষকৰ কাৰ্যাৱলী ঠিক থাকে ছাত্ৰাৱলীৰ কাৰ্যাৱলী আমি বনাম বনাই কিনে বিষয়টোৰ ওপৰত ছাত্ৰ ছাত্ৰীৰ জ্ঞানৰ পঢ়াৰ লগে লগে জ্ঞান পঢ়াৰ পৰিমাণ পৰিমাণ চাবলৈ শিক্ষকে কেইটামান প্ৰশ্নৰ অৱতাৰণা কৰিব ইয়াৰ পাছত শিক্ষকে ঘৰৰ পৰা লিখি লৈ অহা লৈ অহাৰ বাবে ছাত্ৰ ছাত্ৰীসকলক প্ৰশ্ন এটা দিব অৰ্থাৎ হোমৱৰ্ক কৰাৰ বাবে প্ৰশ্ন দিব আৰু ঘণ্টাৰ বেল পৰাৰ লগে লগে কি কৰিব শিক্ষকে কৃষ্ণভাৱ পৰিষ্কাৰ কৰি শিক্ষণীয় সামগ্ৰীসমূহসমূহ লৈ বিদায় ল'ব আৰু ষ্টুডেণ্টে তেওঁলোকক কিছু সহায় সহযোগিতা কৰিব এটা লাষ্ট মুভমেণ্ট নেক্সট এইটো এটা দিয়া আছে সমাজ আৰু ইয়াৰ বিভিন্ন প্ৰকাৰ ইয়াতো ছেম তেনেকুৱাকৈ হ'ব ইয়াতে দিয়া আছে আপোনালোকে চাব পাৰে এইখিনি অসমীয়াত যিখিনি দিয়া আছিল সম্পূৰ্ণ ইয়াত দিয়া আছে আৰু নেক্সট আৰু অসমীয়াত আৰু আছে সেইখিনি এতিয়া চাম ত' ইয়াতে আৰু এখন লেচন প্ৰাণ চাম য'ত সমৰ্থ শব্দ লিখা আছে য'ত সাধাৰণ উদ্দেশ্য দিয়া আছে বিশেষ উদ্দেশ্য শিক্ষণীয় সামগ্ৰী এইসমূহ ইয়াত দিয়াই আহিছে সমস্ত আৰু লগতে ইয়াত নেক্সট পেজটো আহিব এইটো ফৰ্টি টু ফৰ্টি থ্ৰী ইয়াতে এইখিনি দিয়া আছে প্ৰস্তাৱনা আৰু নেক্সট দিয়া আছে উপস্থাপন উপস্থাপনতো ইয়াৰ বিষয়ে যি যি হয় ঠিক ইংলিছত আমি যেনেকৈ লিখোঁ তেনেকৈ ইয়াতে লিখিব লাগে ফৰ্টি ফ'ৰ ইয়াতে ফৰ্টি ফাইভ নাম্বাৰ পেজত আছে লাষ্ট শিক্ষকৰ মূল্যায়ন ইয়াতে লাষ্টত এইখিনি দিয়া আছে আৰু ইয়াতে নেক্সটটো হ'ল আমাৰ এটা অসমীয়া গদ্যৰ পাঠ যিটো ভাৰতৰ বৈচিত্ৰৰ মাজত ঐক্য যিটো হেমন্ত কুমাৰ শৰ্মাৰ আৰু অসমীয়া সাহিত্য চয়নিকাৰ পৰা দিয়া হৈছে আৰু ইয়াতে নৱম শ্ৰেণীৰ এইটো ইয়াতে সাধাৰণ উদ্দেশ্য আমি লিখিম নেক্সট আমি ইয়াতে বিশেষ উদ্দেশ্য লিখিম সাধাৰণ সামগ্ৰী বিশেষ সামগ্ৰী এইটো আমি দিব পাৰোঁ নেক্সট প্ৰস্তাৱনা আমি ইয়াতে কি কি হয় আৰম্ভণিটোৰ প্ৰস্তাৱনাৰ আগত আমি আৰম্ভণিটো লিখিম আৰম্ভণিটো কেনেকুৱা টাইপত হ'ব নেক্সট ইয়াতে আমি উপস্থাপন উপস্থাপনো কেনেকৈ লিখিম উপস্থাপনটো ইয়াতে দিয়া আছে আৰম্ভণি অলপমান ইয়াত দিয়া আছে আৰু উপস্থাপন আমি ফাইভ পিছত লিখিম নিয়োজিত অন্বেষণ ইয়াত দিয়া আছে নেক্সট বাখ্যা বিস্তাৰিত আৰু মূল্যায়ন ইয়াতে এইখিনি দিয়া আছে এই সমস্ত ইয়াতে আছে সামৰণি লাষ্টত ইয়াত সামৰণি দি আছে এতিয়া চাওঁ আমি ইংলিছৰ লেচন এটা কেনেকৈ লিখে ইংলিছৰ পৰা ঠিক তেনেকৈ লিখে ইয়াতে জেনেৰেল অবজেক্টিভ স্পেচিফিক অবজেক্টিভছ লিখিম আৰু ঠিক তেনেকৈ ইয়াতে আমি প্ৰিপেৰেচন টিচিং এইট সম্পূৰ্ণ ইয়াতে দিম আৰু আমি টপিককে লৈছিলোঁ ভইচ চেঞ্চৰ ওপৰত লৈছিলোঁ ক্লাছ নাইনৰ হয়তো যিটো প্ৰেজেণ্টেশ্যন প্ৰেজেণ্টেশ্যনটো এংগেজ এক্সপ্ল'ৰ সম্পূৰ্ণ ইয়াতে লিখিম ছেম তেনেকুৱাকে একে আৰু এক্সপ্লৰ এক্সপ্লেইন ইলাবৰেট আৰু লাষ্টত আহিব ইভালুয়েশ্যন ইলাবৰেট টপিকটো অলপ বেছি হয় সেইখিনি আমি অলপ বেছিকৈ লিখি আছোঁ আৰু ইভালুচনত এই লাষ্ট এইখিনি আহে সৰুখিনি আৰু ইয়াতে ইভালুয়েশ্যন বাই টিচাৰ টিচাৰে কেনেকুৱা ধৰণৰ ইভালুচন কৰিলে সেইখিনি আহিব এতিয়া আমি চাম ইয়াতে ছ'চিয়েল ষ্টাডিছৰ এটা টপিক যিটো প্ৰেছাৰ বেল্ট এইটো হ'ল নাইনৰ হয় আৰু ইয়াতে জেনেৰেল অবজেক্টিভছ লিখিম স্পেচিয়েল অবজেক্টিভছত দিয়া আছে নলেজ আণ্ডাৰষ্টেণ্ডিং এব্লিকেশ্যন নেক্সট টিচিং এই দিয়া যে প্ৰিপেৰেশ্যন ষ্টেজটো আমি ইয়াতে লিখিম ই নম্বৰ দি কিনে নেক্সট আমি লিখিম প্ৰেজেণ্টেশ্যন প্ৰেজেণ্টেশ্যনত আমি এংগেজ এক্সপ্ল'ৰ কি কি কৰিম এক্সপ্ল' চবখিনি ইয়াতে লিখিম ইয়াতে দিয়া আছে এনেকৈ ইলাবৰেট ইভালুচনলৈকে আমি এনেকৈ লিখিম আৰু লাষ্টত আমি লিখিম এপ্লিকেশ্যন য'ত ইভালুচন বাই টিচাৰ ইয়াতে টিচাৰ এক্টিভিটি আৰু ষ্টুডেণ্ট এক্টিভিটি আহি যাব ত' সমস্ত ইয়াতে মই ট'টেল দহটা লেচন লাইন বুজাই দিলোঁ আৰু এই লেচন লাইনসমূহৰ পি ডি এফসমূহ যদি পাবলৈ বিচাৰে তেতিয়াহ'লে আপোনালোকে গ্ৰুপসমূহত জইন হৈ ল'ব যদি হোৱা নাই আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব যাতে এনেকুৱা ধৰণৰ ব্যতিক্ৰমী ভিডিঅ'সমূহ আপোনালোকে সোনকালে ল'বলৈ সক্ষম হয় আৰু যাতে আপোনালোকৰ মোবাইলে মোবাইলে বা লেপটপে লেপটপে আপোনালোকৰ ন'টিফিকেশ্যনটো আহে তাৰ বাবে ছাবস্ক্ৰাইব কৰি থৈ দিব আজিলৈখিনি ধন্যবাদ